দোস্তো, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আশা কৰোঁ আপোনালোক সকলোৰে ভাল, তো মোৰো ভালে। তো ফাইনেলি আজি এটা আহিল গুড নিউজ। তো গুড নিউজটো কি হৈ থাকক, কিছুৱে গম পাইছে, কিছুৱে গম পোৱা নাই। তো বোলো তেনেহ'লে আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। তো আপোনালোকৰ আজিৰ ভিডিঅ'টোত গম পাব যে যিহেতু কেবিনেটত মিটিং বা আপোনালোকৰ শিক্ষা বিভাগৰ ক্ষেত্ৰত মিটিং কিবাকিবি চলি আছে, তো সেই ক্ষেত্ৰত ফাইনেল এটা আপোনালোকৰ আহিল যে অক্টোবৰ মাহত আহি গ'ল গুড নিউজ। তো গুড নিউজটো এইটোৱে নিশ্চয় যে শিক্ষামন্ত্ৰী ডাঙৰীয়া, আপোনালোকৰ ৰমেশ প্ৰভু ডাঙৰীয়াই মানে এখন মিটিঙত, যিহেতু আজি মিটিংখন আজি নহয়তো যোৱাকালি হৈছিল, তো ইয়াৰে এটা ৰিভিউ ওলাইছে যে ইয়াতে দিয়া আছে ৰিভিউ দ্য প্ৰচেছ অফ টেট কাম ৰিক্ৰুইটমেণ্ট টেষ্ট ফৰ গ্ৰেজুৱেট টিচাৰ জি টি এণ্ড পষ্ট গ্ৰেজুৱেট টিচাৰ পি জি টিৰ কাৰণে অনলাইন ৰিচিপ্ট অফ এপ্লিকেশ্যন উইল বি বিগিন আৰম্ভ হ'ব আপোনালোকৰ 21 অক্টোবৰৰ পৰা। তো ইয়াতে আপোনালোকৰ 9,717টা পষ্ট হ'ব টোটেল। ইয়াতে জি টিৰ কাৰণে থাকিব, গ্ৰেজুৱেট টিচাৰৰ কাৰণে থাকিব 8,230টা, আৰু পষ্ট গ্ৰেজুৱেট টিচাৰৰ কাৰণে থাকিব 1487 থ্ৰু মাধ্যমিক .assam.government.in এইটো ৱেবছাইটত আপোনালোকে পাই যাব। আৰু ইয়াতে দিয়া আছে এন এডেণ্ডাম টু দ্য অৰিজিনেল এডভাৰটাইজমেণ্ট হেজ বিন ইছুড। তো আপোনালোকৰ এইটো এডভাৰটাইজমেণ্ট আপোনালোকে পাই যাব, যিখিনি মানে কি অলৰেডি আপোনালোকৰ এডভাৰটাইজটো দিছিলে ন, তো ইয়াতে মাধ্যমিক .assam.government.in এইটো ৱেবছাইটত গৈ পেলাই আপোনালোকৰ পাৰিব, গোটেইখিনি কৰিব 21 অক্টোবৰৰ পৰা যিহেতু হ'ব। তো বেছি দিন নাই আৰু, আৰু 6 দিনমান আছে, তাৰপিছত আপোনালোকে গমেই পাব আৰু এপ্লাই সবখিনি কৰিব পাৰিব। লগতে আপোনালোকৰ এক্সাম কেতিয়া হ'ব সেইটোও গম পাব, যদি অক্টোবৰত আপোনালোকৰ এপ্লাই হয় তেতিয়াহ'লে জানুৱাৰীলৈকে হয়তো এক্সাম হ'ব পাৰে, চান্স আছে। তো এইখিনি আছিল আজিৰ ভিডিঅ'। যদি ভিডিঅ'টো ভাল পায় লাইক, ছাবস্ক্ৰাইব এণ্ড শ্বেয়াৰ কৰিব, এণ্ড থেংকছ ফৰ ৱাচিং।